হ্যালো এভরিওয়ান এন্ড ওয়েলকাম টু টিম এনলাইটেন। আমি অলরেডি কেইবাটাও লেকচাৰ কমপ্লিট কৰিছো আৰু সেইকেইটা যদি তোমালোকে চাব বিচাৰা তেনেহ'লে তাৰ ভিডিঅ'ৰ লিংক তোমালোকে ডেছক্ৰিপশ্যনত পাই যাবা আৰু ইয়াৰ লগত ৰিলেটেড নোটছো তোমালোকে ক'ত পাবা ডেছক্ৰিপশ্যনত পাই যাবা। তো আজি আমি যিটো টপিক পঢ়িবলৈ যাম, লাষ্ট ক্লাছত আমি কি কৰিছিলোঁ যে ডাইপলৰ কথা পঢ়িছিলোঁ আৰু এট এন এক্সিয়েল পইণ্ট ডাইপলৰ যি ইলেক্ট্ৰিক ফিল্ড সেইটো আমি লৈছোঁ। চ' টুডে উই আৰ গোয়িং টু লাৰ্ণ এবাউট দ্য ইলেক্ট্ৰিক ফিল্ড। Due to a dipole at an equatorial point. So we know a dipole is consist of two equal but opposite charge separated by a small distance. So amar so duta charge asile plus q aru minus q, ihotar major distance tu moi dhoi loisilu twice, it is a dipole, right? Okay, cigar dollar down here. Give a little it more plus q, right? Arrow more minus q. So it is a distance it more key twice. So is it a midpoint? O bleed horizontal. সেইটো লাগে ডিষ্টেঞ্চ এ। চ' হোৱাট ইজ এন ইকুইটৰিয়েল ইকুইটৰিয়েল পইণ্ট, ঠিক আছে? ত' সেইটো জানিব লাগিব। ত' তোমালোকে এটা কথা চোৱা, অ'কে মোৰ ওচৰত কপি এখন লওঁ। অ'কে এই কপিখন, ঠিক আছে, এইখন ধৰি লোৱা এই মিড পইণ্টৰ মাজেদি পাৰ হৈ গৈছে আৰু মোৰ ডাইপলটো এনেকৈ এই পেঞ্চিলডাল, ৰাইট, এডালডাল পেঞ্চিল এনেকৈ পাৰ হৈ গৈছে। ইয়াৰ যদি মিড পইণ্ট হয়, ইয়াৰ যদি পেঞ্চিলডালৰ যদি ডাইপল হয়, ইয়াৰ মিড পইণ্টত মাজেদি যিখন প্লেন পাৰ হৈ গৈছে সেইখন হৈছে কি, ইকুইটৰিয়েল পইণ্ট। তো সেইখন প্লেনতে যিকোনো এটা মই পইণ্ট ধৰি ল'লোঁ, ঠিক আছে, আৰু পইণ্টটো ধৰি ল'লোঁ মোৰ আৰ ডিষ্টেঞ্চত আছে ইয়াৰ পৰা, ইয়াৰ পৰা মোৰ আৰ ডিষ্টেঞ্চত আছে, ক'ত আছে পইণ্টটো, ইয়াত আছে। আৰু এখন কোনখন প্লেনত আছে, এই প্লেনখনত আছে, ঠিক আছে? এতিয়া এই যিটো পইণ্ট পি, এই যিটো পইণ্ট পি, ইয়াত কি উলিয়াব লাগে, মোৰ ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন উলিয়াব লাগে। এজ ইউজুৱেল মই জানো যে ডাইপল মোমেণ্ট ইকুৱেল টু কি হয়, পি ভেক্টৰ এ ভেক্টৰ কিউ, ৰাইট? বা এনেকৈ লিখিব পাৰা টুৱাইচ কিউ এ ভেক্টৰ। এতিয়া পি ভেক্টৰ ডাইৰেকশ্যন কোনফালৰ পৰা কোনফালে হয়, সদায় নিগেটিভ চাৰ্জটো পজিটিভ চাৰ্জ হয়। তো এইটো যিটো ডাইৰেকশ্যন মই সেইটো কি বুলি ধৰি লওঁ, পি কেপ বুলি ধৰি লওঁ। পি কেপ মানে কি, এইটো এটা ইউনিট ভেক্টৰ আছে এই পি ডাইৰেকশ্যনত, অ'কে ফাইন। এতিয়া ইয়াত দুটা চাৰ্জ আছে, এইটো চাৰ্জ আৰু এইটো চাৰ্জ, ঠিক আছে? আৰু এইটো যিহেতু মিড পইণ্টত আছে তেন্তেহ'লে এইটো এটা কি হ'ব, ইয়াত এটা চিমেট্ৰি থাকিব, ঠিক আছে? তো মই ধৰি ল'লোঁ, মই এডাল কানেক্ট কৰিলোঁ, অ'কে মই এই প্লেনখন মোহাৰি দিছোঁ হা, তোমালোকে আঁকোতে ডট ডট দি লৈ আঁকিবা পেঞ্চিলেৰে। অ'কে এই দুটা পইণ্ট কানেক্ট কৰি দিলোঁ, ঠিক আছে? এতিয়া এই ইয়াত যিটো এংগল কৰি আছে এই পইণ্টটোৱে, সেইটো মই ধৰি লৈছোঁ থিতা বুলি, ঠিক আছে? আৰু এতিয়া মই কি উলিয়াব লাগে, এই গোটেই ডাইপলটোৰ কাৰণে এই পইণ্টটোত কিমান ইলেক্ট্ৰিক ফিল্ড হ'ব। তো এইটো পজিটিভ চাৰ্জ আৰু এই পইণ্টটো, এই পইণ্ট দুটাক লগ লগালে আমি এইডাল লাইনে লগ লগাইছো। তো ইয়াৰ কাৰণে যিটো চাৰ্জ হ'ব, ইয়াত যদি মই ইউনিট চাৰ্জ এটা ৰাখো, ইউনিট পজিটিভ চাৰ্জ, তেনেহ'লে ই কি কৰিব, এইটো ডাইৰেকশ্যনৰ ৰিপেল কৰিব, এইটো পজিটিভ আছে, গতিকে ইয়াৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডখন হ'ব এইটো ডাইৰেকশ্যন, হ'বনে? তো এট এন, এনটো ইয়াতে লগাই দিওঁ, এইটো ধৰি ল'লো ই ডিউ টু প্লাছ কিউ, ঠিক আছে? ইলেক্ট্ৰিক ফিল্ড ডিউ টু প্লাছ কিউ, কোনটো ডাইৰেকশ্যন হ'ল, এইটো ডাইৰেকশ্যন, অ'কে ফাইন। দেন বাকী থাকিলে এইটো চাৰ্জ, দুটা চাৰ্জ ডাইপলটো এইটোৱে বনাইছে। তো ইয়াত নিগেটিভ চাৰ্জ আছে, ইয়াত এটা পইণ্ট চাৰ্জ ৰাখি থলা, ইউনিট পজিটিভ চাৰ্জ। তো ই কি কৰিব, ইয়াক এইফালে টানিব, ৰাইট, পজিটিভে নিগেটিভে এট্ৰেকশ্যন কৰে। তো ইয়াৰ ডাইৰেকশ্যনটো এইফালে হ'ল, এইটো কাৰ ডাইৰেকশ্যন, ই ডিউ টু, তো
এ যিটো ইলেক্ট্ৰিক ফিল্ড, ইহঁতৰ ভেলুটো মই উলিয়াই লওঁ, অকল মেগনিটিউডটো উলিয়াম, ঠিক আছে, ডাইৰেকশ্যনত উলিয়াম। তো প্লাছ কিউৰ কাৰণে যিটো ইলেক্ট্ৰিক ফিল্ড সেইটো কিমান হ'ল? অ'কে, কিউ চাৰ্জ আছিলে 1/4 পাই এপচিলন নট কিউ, আৰু এইটো যিটো ডিষ্টেঞ্চ আছিলে ইয়াৰ পৰা ইয়ালে, এইটোৰ পৰা এইটোলে, তো এইটো ডিষ্টেঞ্চ মই ধৰি ললো কিবা এক্স বুলি ধৰি ললো, ঠিক আছে। ইয়াৰ পৰা ইয়ালে ডিষ্টেঞ্চটো এক্স হ'ব, চেম হ'ব, কাৰণ এইটো তোমাৰ এ হয়, ইয়াৰ পৰা ইয়ালৈকে এ হয়, ৰাইট? তো এইটো এক্স স্কোৱাৰ, আৰু ইয়াক যদি মই উলিয়াই লওঁ, চোৱাচোন পাইথাগোৰাছৰ থিয়ৰাম ইউজ কৰি দিয়া, তেনেহ'লে এক্সৰ ভেলুটো ক'ৰ পৰা পাবা, আৰ ডিষ্টেঞ্চত আছে বুলি অলৰেডি ধৰি লৈছিলোঁ, আৰু এইটো এইটো ভেলুৱে হয় এ। তো এইটো মই পাই আছো, এক্স স্কোৱাৰ মানে কি হৈ গ'ল তোমাৰ আৰ স্কোৱাৰ প্লাছ এ স্কোৱাৰ হৈ আছে, ৰাইট? দেন আকৌ তুমি উলিয়াবলৈ যাবা মাইনাছ কিউৰ কাৰণে, ইয়াৰ ভেলুটো এইটোৰ লগত চেম হ'ব, কাৰণ 1/4 পাই এপচিলন নট, আমি অকল মেগনিটিউড উলিয়াইছো, হয়নে? আৰু দুইটা চাৰ্জত ডাইপলত মেগনিটিউডটো চেম হয়, হয়। তো আৰু ডিষ্টেঞ্চটো যিটো আছে, এইটো ইয়াৰ ডিষ্টেঞ্চ আৰু ইয়াৰ ডিষ্টেঞ্চ এক্স হয়, কিয় এক্স হয়? আৰ আৰু এ এফালে একে, আৰ আৰু এ একেফালে একে, গতিকে এইটো ইয়াত এটা চিমেট্ৰি আছে, আৰু এইটো কথা আমি গম পাওঁ। অ'কে, তো ইয়ালৈকে কৰিলো, তো এডোখৰত এটা কথা গম পাই থলো যে দা মেগনিটিউড, অ'কে, মই ভেক্টৰ চাইন লগোৱা নাই, সেইটো কাৰণে অকল ই মেগনিটিউড বুজাইছে, মেগনিটিউড ডিউ টু দা প্লাছ কিউ চাৰ্জ এণ্ড ডিউ টু দা মাইনাছ কিউ চাৰ্জ ইজ ইকুৱেল টু 1/4 পাই এপচিলন নট কিউ ডিভাইডেড বাই আৰ স্কোৱাৰ প্লাছ এ স্কোৱাৰ। জাষ্ট ইয়ালৈকে কৰিলো, ঠিক আছে, ফাইন। দেন আহিব দা ইলেক্ট্ৰিক ফিল্ডৰ, চি হিয়াৰ দা ইলেক্ট্ৰিক ফিল্ড ডিউ টু প্লাছ কিউ এণ্ড মাইনাছ কিউ আৰ ইন টু ডিফাৰেণ্ট ডাইৰেকশ্যন, চ' ৱেন উই আৰ গোয়িং টু কেলকুলেট দ্য নেট ইলেক্ট্ৰিক ফিল্ড, দেন উই হেভ টু ৰিজল্ভ দিছ ইন ইটছ ৰেক্টেংগুলাৰ কম্পনেণ্ট, ঠিক আছে। আমি ইয়াক কি কৰিব লাগিব, ৰিজল্ভ কৰিব লাগিব। তো মই দুটা ডাইৰেকশ্যন ল'ম, এটা হৈছে এই যিটো ডাইপলৰ যিডাল এই লাইনডাল আছে, এই এক্সিয়েলডাল, এই এক্সিছডালৰ পেৰেলেলত এডাল লাইন ল'ম, আৰু এডাল কিহত ল'ম, এই আৰৰ ইয়াত এনেকৈ পাৰপেণ্ডিকুলাৰলি ডাইৰেকশ্যন ল'ম। তো এইটো মই ইয়াক কি কৰিম, ইয়াক ৰিজল্ভ কৰিম। তো এতিয়া চোৱা, এইটো যদি থিতা হয়, এইটো কি হ'ব, ইউ থিতা হ'ব, কিয় থিতা হ'ব, কৰেস্পণ্ডিং এংগল, ৰাইট? আৰু এইটো থিতা হ'ব, কাৰণ এডাল এক্স এ আৰ চব একে আছে, এইটো থিতা হ'ব। তো এইটো থিতা হোৱাৰ লগে লগে এই যিটো এংগল সেইটো কি হ'ব, থিতা হ'ব, ৰাইট? এইটো আৰু এইটো একে হ'ব, একান্তৰ কোণ, হয়নে? আৰু নেক্সট, তো এতিয়া কি পালো, ইয়াক আমি ৰিজল্ভ কৰিম, ঠিক আছে। ই প্ৰথমতে কাক কৰিম, প্লাছ কিউব কৰিলোঁ, তো ইয়াৰ দুটা কম্পনেণ্ট থাকিব, ইয়াত আঁকি লওঁ, এনেকে আছে, ৰাইট? ঠিক আছে, তো ইয়াৰ দুটা কম্পনেণ্ট থাকিব, নাম্বাৰ ওৱান কম্পনেণ্ট এইফালে থাকিব, এইটো কি কম্পনেণ্ট হ'ব, ই প্লাছ কিউ কছ থিতা, কছ থিতা কম্পনেণ্ট এইটো ডাইৰেকশ্যনত আহিব, ঠিক আছে, ডাইৰেকশ্যনত আহিলে ই প্লাছ কিউ কছ থিতা, সেনেকে এই ডাইৰেকশ্যনটোত কি আহিব, চাইন কম্পনেণ্টটো আহিব, ই প্লাছ কিউ চাইন থিতা, তো ওপৰৰ ডাইৰেকশ্যনটোত কি হ'ল, ই প্লাছ কিউ চাইন থিতা, ঠিক আছে। চিমিলাৰলি এই যিটো মাইনাছ কিউ চাৰ আছে, তাৰ কাৰণে কি হ'ব, আমি চাবলৈ যাম, এইটো মহাৰু মাইনাছ কিউ কাৰণে ইলেক্ট্ৰিক ফিল্ডখন আছে এইটো ডাইৰেকশ্যনত, এংগলটো কেনেকৈ বনাই আছে, এনেকে, তো ইয়াৰ কছ কম্পনেণ্টটো কি হ'ব, অ' এইটো মাইনাছ কিউ, এইটো হ'ব ইয়াৰ কছ কম্পনেণ্ট, আৰু ইয়াৰ চাইন কম্পনেণ্টটো কি হ'ব, ই মাইনাছ কিউ চাইন থিতা, কোনটো ডাইৰেকশ্যনত হ'ব, তল চাইডে হ'ব, তো তল চাইডতো পালো ই মাইনাছ কিউ চাইন থিতা, আৰু এই চাইডে ডাইৰেকশ্যনটো কি পালো, ই মাইনাছ কিউ কছ থিতা, অ'কে, ফাইন। এতিয়া মহাৰাজক চোৱা হা, এতিয়া ফিগাৰটো কি হৈ আছে, ইয়াত ইলেক্ট্ৰিক ফিল্ড কি হৈ আছে চোৱা,
অকল মই ৰেক্টেংগুলাৰ কম্পনেণ্ট কি ৰাখিম হা, অকে মই আঁকিয়ে দিছোঁ। তো এইফালে কি হৈ গল, প্লাছ কিউ কস থিতা মাইনাস কিউ কস থিতা। তো এই দুটা ডাইৰেক্ট কম্পনেণ্ট এইফালে আহি গল, আৰু প্লাছ কিউ সাইন থিতা ই মাইনাস কিউ সাইন থিতা। বাট এটা কথা চোৱা, যে এতিয়া কম্পনেণ্ট ৰিজলভ কৰিলো, গতিকে এইকেইটা কথা বাদ দিয়া, এইকেইটা গুলি মাৰা। এতিয়া চোৱা, এতিয়া আমি ইয়াক এড কৰিব পাৰিম। চোৱা, এই যিটো ই প্লাছ কিউ আৰু ই মাইনাছ কিউ, ই প্লাছ কিউ আৰু ই মাইনাছ কিউ দুইটা ভেলু কি হয়, চেম হয়। আৰু সেইটো মই ধৰি লৈছো ই, লেট বি ইট ই। সো ই সাইন থিতা এফালে আছে, ই সাইন থিতা এফালে আছে। তো এই দুটা কি হয়ে যাব, ক্যানসেল হয়ে যাব, ইকুয়াল ইকুয়াল এমাউন্ট হয়, খতম। বাকি থাকিলে কি, বাকি থাকিলে এই দুটা ভেক্টর, এই দুটা ভেক্টর ডাইরেকশন কি, সেম ডাইরেকশন। ওকে, তো যেটো নেট ইলেকট্রিক ফিল্ড হব এই পয়েন্টত, যেটো ই নেট হব, সেই ই নেটটো কিহৰ কাৰণে হব, এটো প্লাস এটো। বাকি ই দুটা কি হৈ যাব, এই সাইন কম্পনেন্ট দুটা কি হৈ যাব, কেনসেল হৈ যাব। তো ইয়াত লিখো নিলিখো সেইটো ওপৰত জাষ্ট লিখি দিলে হ'ব যে সাইন কম্পনেন্ট দুটা কেনসেল হৈ যাব। আৰু এইটো ভালকে লিখা ক'ত পাবা, ডেসক্রিপশনত পাবা, ঠিক আছে? তো চেক কৰিবা প্লিজ। তো এই দুটা সেম ডাইৰেকশ্যনত আছে। আৰু এটা কথা গম পালো, যে ই কস থিতা আৰু ই সাইন থিতা ইহঁত দুটা কিহত আছে, ইহঁত দুটা আছে অ প্লাছ ই কস থিতা, কাৰণ ই মাইনাছ কিউ আৰু ই প্লাছ কিউ দুইটা একে হয়। তো এইটো টু ই কস থিতা। অ'কে, ইয়ালৈকে উলিয়ালো। এতিয়া বাট দেৰ ইজ এ প্ৰব্লেম, ৰাইট? প্ৰব্লেমটো কি, মই ইয়াত লিখিলো ভেক্টৰ চাইন দিলে, ইয়াত এইটো ইকুৱেশ্যনলৈকে ঠিক আছে, ইয়াত অ'কে, ইয়াত এইটো ভেক্টৰ চাইন নবহিব, কাৰণ এইটো মেগনিটিউডকেইটাহে সমান ন। তো এই ইকুৱেশ্যনটোত মই ভেক্টৰ চাইন ইফালে বহাব লাগিব। তো ভেক্টৰ চাইন বুজাবলৈ মই কি কৰিব লাগিব, অ'কে, আমি যিটো এংগল পালোঁ এইটো আৰু এইটো প্লাছ, চৰি, যিটো আমি কম্পনেণ্ট পালোঁ এইটো আৰু এইটো প্লাছ কৰিলোঁ, ইয়াৰ ডাইৰেকশ্যনটো কোনটো ডাইৰেকশ্যনত আছে, এনেকৈ আছে, ৰাইট? কিন্তু এই পি ডাইৰেকশ্যনটো আছিলে এইটো ডাইৰেকশ্যন। তো এই এই ডাইৰেকশ্যনটো বুজাবলৈ মই কি কৰিব লাগিব, ইয়াৰ লগত এই গোটেইটোৰ লগত কি কৰিব লাগিব, মাইনাছ পি কেপ মই কি কৰিব লাগিব, প্লাছ কৰিব লাগিব। তো ইয়াৰ ইনটো কৰিব লাগিব, সেইটো হৈ গ'ল। কাৰণ ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন আমি এইফালে পালোঁ ন, ডাইপলৰ যিটো ডাইৰেকশ্যন আছিলে তাৰ অপজিটত পালোঁ, হৈছে, ইয়ালৈকে হৈছে। আৰু এইটো মাইনাছ পি কে। এতিয়া ই ইকুৱেল টু ই প্লাছ কিউ, ই মাইনাছ কিউ ইকুৱেল টু দিছ। তো এইটো ডাইৰেক্টলি লিখো যে ওৱান বাই ফ'ৰ পাই এপচিলন নট, তাৰপিছত এইফালে আছিলে তোমাৰ টু কিউ, ৰাইট? আৰু কি হৈ গ'ল তোমাৰ আৰ স্কুৱেৰ এ স্কুৱেৰ, আৰু লগত আহিলে কছ থিতা, আৰু আহিলে তোমাৰ কি, মাইনাছ পি কে, ঠিক আছে? এইটো মোহাৰি দিলো। এতিয়া চোৱা, ইয়াত কছ থিতা এংগেলটো, ট্ৰাংগলটো চোৱা, এইটো ট্ৰাংগল চোৱা, বা এইটো ট্ৰাংগলেই চোৱা, একেটাই কথা। এইটো এক্স হয়, এইটো কি হয় আৰ হয়, আৰু এইটো কি হয় এ হয়। আৰু এক্সৰ ভেলুটো কি হয় আমি জানো, ৰুট অভাৰ আৰ স্কুৱাৰ প্লাছ এ স্কুৱাৰ। এতিয়া ইয়াৰ যদি কছ ওলোৱা তুমি, কছ অফ থিতা, তেন্তে তোমাৰ কি হ'ব, এইটো হ'ব এ ডিভাইডেড বাই এক্স, অৰ তুমি ক'ব পাৰা আৰ স্কুৱাৰ প্লাছ এ স্কুৱাৰ। এইটো নহ'ব জানো, কছ থিতাৰ ভেলু সেইটো বঢ়াই দিয়ে ইয়াত, বিকজ আমি থিতাৰ ভেলুটোতো আমি ধৰিহে লৈছিলোঁ এনেই, ৰাইট? তো ইয়াত এইটো ভেলু ভৰাই দিয়া এ ডিভাইডেড বাই ৰুট অভাৰ আৰ স্কুৱাৰ প্লাছ এ স্কুৱাৰ আৰু মাইনাছ পি কেপ, ঠিক আছে? নি মোহাৰি দিয়া যাওক। এতিয়া নেক্সট ইয়াক চিম্প্লিফাই কৰা হওক, এইটো হ'ব তোমাৰ ওৱান বাই ফ'ৰ পাই এপচিলন নট। নেক্সট এইটো চোৱা, ইয়াত কি আছে, টু কিউ আৰু এ, আমি জানো ডাইপল মোমেণ্টৰ মেগনিটিউডৰ ভেলু টু কিউ এ, ৰাইট? তো ইয়াত মই ডাইৰেক্টলি পি লিখিলোঁ। নেক্সট এইটো ইয়াৰ পাৱাৰটো হৈ আছে ওৱান, ইয়াৰ পাৱাৰটো হৈ আছে হাফ,
এইটো হৈ গ'ল তোমাৰ আৰ স্কুৱেৰ এ স্কুৱেৰ পাৱাৰ 3/2, আৰু এইটো হৈ গ'ল তোমাৰ পি কেপ। আৰু এইটো কোনটো ডাইৰেকশ্যনত আছে? অপজিট টু দা ডাইৰেকশ্যন অফ ডাইপল। এতিয়া ই নেট, ইলেক্ট্ৰিক ফিল্ড নেট, এইটো হ'ব ফৰ্মুলা আমাৰ ওলাই গ'ল। অ'কে, এইটো আমাৰ ফৰ্মুলা ওলাই গ'ল, ডেৰাইভেশ্যনটো ইয়ালৈকে আহিলে কৰিব লাগিব। অ'কে, নেক্সট মই আৰু কিবা এটা বুজাবলৈ যাম, জাষ্ট পজ কৰি ল'বা আৰু লিখি ল'বা, ভিডিঅ'ত এইটো প্ৰব্লেম নাই, ৰাইট? আৰু তোমালোকে ডেছক্ৰিপশ্যনতো পাবাই ডেৰাইভেশ্যন কেনেকৈ কৰিব লাগে, ৰাইট? এতিয়া যদি এইটো এটা পইণ্ট ডাইপল হয় তেতিয়া কি হ'ব, ৰাইট? পইণ্ট ডাইপল মানে কি, ইহঁত দুটা একদম ওচৰত আছে, এইটো ওচৰত আছে মানে কি, এই আৰ যিটো ডিষ্টেঞ্চ আছে, এই আৰ ডিষ্টেঞ্চটো কি হয়, বহুত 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 ডাঙৰ হয় তাতকৈ এ ডিষ্টেঞ্চটোতকৈ। মানে তুমি ধৰি লৈছা এনেকে একদম ওচৰত লাগি আছে চাৰ দুটা, আৰু তুমি একদম ইমান দূৰত ইকুইটৰিয়েল পইণ্ট এটাত আৰ ডিষ্টেঞ্চত লৈছা, ঠিক আছে? তো সেইটো কেছত কি হৈ যাব, এই যিটো আৰ স্কুৱেৰ প্লাছ এ স্কুৱেৰ, সেইটো অলমষ্ট কাৰ লগত ইকুৱেল হৈ যাব, আৰ স্কুৱেৰ লগত ইকুৱেল হৈ যাব। তো সেইটোকে ইয়াত ফৰ্মুলাটোত বহাই দিয়া। তো ই নেট ডিউ টু পইণ্ট ডাইপল কি হৈ যাব, 1/4πε0 ইনটু পি, পি পি ভাগে থাকিলে, বাকী এইটো কি হৈ যাব তোমাৰ আৰ আৰ স্কুৱেৰ, আৰু এইটো তোমাৰ কি হৈছিলে 3/2, আৰু ডাইৰেকশ্যনটো কি হ'ব, চেম হ'ব এইটো ডাইৰেকশ্যনত হ'ব। অ'কে, তো এইটো হৈ গ'ল 1/4πε0, আৰু এইটো পি আৰ কিউব, আৰু ডাইৰেকশ্যনটো এইটো ডাইৰেকশ্যন। তো কনক্লুজন কি, আমি ইলেক্ট্ৰিক ফিল্ড, অ'কে মই তোমালোকক কৈছো এইটো কেতিয়া হ'ব পইণ্ট ডাইপল কেতিয়া হ'ব, সদায় চাই ল'বা নিউমেৰিকেল কৰোঁতে, যদি আৰৰ ভেলুটো চাই ল'বা ইন কম্পেৰিজনটো, এ যদি বহুত বেছি ডাঙৰ হয় তেনেহ'লে এইটো কৰিলেই হৈ গ'ল। এতিয়া নেক্সট মেইন ফৰ্মুলা আমাৰ এইটো, তো এইটোকে আমি চাবলৈ যাম যে আমি ইলেক্ট্ৰিক ফিল্ড ডিউ টু ডিচ টু চাৰ্জ, ইলেক্ট্ৰিক ফিল্ড ডিউ টু ডিচ ডাইপল ইজ ইকুৱেল টু, দিছ ইজ দ্য মেগনিটিউড ফ্ৰম হিয়াৰ টু হিয়াৰ। অ'কে, তো সেইটো মেগনিটিউড কোনটো ডাইৰেকশ্যনত আছে, এই ডাইৰেকশ্যনত ইলেক্ট্ৰিক ফিল্ড লাগিছে, ডাইপলৰ ডাইপল মুভমেণ্ট আছে এইটো ডাইৰেকশ্যনত। তো সদায় ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যনটো ইন কেছ অফ ইকুইটৰিয়েল পইণ্ট সদায় কি হ'ব, অপজিট টু দ্য ডাইৰেকশ্যন অফ ডাইপল মুভমেণ্ট, বাট আমাৰ এক্সিয়েল পইণ্টত কি আছিলে, ইন দ্য চেম ডাইৰেকশ্যন অফ ইলেক্ট্ৰিক ফিল্ড, চৰি, ইন দ্য চেম ডাইৰেকশ্যন অফ ডাইপল মুভমেণ্ট। চ' এইটোৱে আছিলে। আৰু বাকী এতিয়া কথাটো হ'ল যে আমি বৰ্ডত যেতিয়া ডেৰাইভেশ্যন আহিব বৰ্ডৰ এক্সামত, ৰাইট, ক'ত বৰ্ডত হ'ব, তো বৰ্ডৰ এক্সামত যেতিয়া আমাৰ কুৱেশ্যন আহিব তেতিয়া আমি কেনেকৈ কৰিম, কেনেকৈ লিখিম, কেনেকৈ ষ্টেপ কৰিলে আমি ফুল মাৰ্ক পাব পাৰিম, আমাক কোনো কাটিব নোৱাৰিব, তো তাৰ নোটছ ডেছক্ৰিপশ্যনত আছে, চেক কৰিবা। তো বাই বাই, লগ পাম নেক্সট লেকচাৰত।